ଆଜି ଖୋଲିବ ରତ୍ନଭଣ୍ଡାର ଗତକାଲିଠାରୁ ରତ୍ନଭଣ୍ଡାର ଖୋଲିବା ପାଇଁ ଆରମ୍ଭ ହୋଇଛି ପ୍ରକ୍ରିୟା ଆଜି ବିଧିବଦ୍ଧ ଭାବରେ ଖୋଲିବ ରତ୍ନଭଣ୍ଡାର ଗତକାଲି ଶ୍ରୀମନ୍ଦିର ମୁଖ୍ୟ ପ୍ରଶାସକ ରତ୍ନଭଣ୍ଡାର ତଦାରଖ କମିଟି ଅଧ୍ୟକ୍ଷ ଜିଲ୍ଲାପାଳ ଏସ୍ପିଙ୍କ ସମେତ ବୈଷୟିକ ଟିମ୍ ଶ୍ରୀମନ୍ଦିର ଯାଇ ଅନୁଧ୍ୟାନ କରିଥିଲେ ରତ୍ନର ସୁରକ୍ଷିତ ସ୍ଥାନାନ୍ତର ପାଇଁ ହୋଇଥିବା ଷ୍ଟ୍ରଙ୍ଗ ରୁମ୍ର ଅନୁଧ୍ୟାନ କରିଥିଲେ ତେବେ ଆଜି ରତ୍ନଭଣ୍ଡାର ଖୋଲିବା ପୂର୍ବରୁ ଜଷ୍ଟିସ୍ ବିଶ୍ୱନାଥ ରଥଙ୍କ ଅଧ୍ୟକ୍ଷତାରେ ଏକ ବୈଠକ ହେବ ଭଣ୍ଡାର ରକ୍ଷକ ଲୋକନାଥଙ୍କ ପାଖରୁ ଆଜ୍ଞାମାଳ ଆସିବା ସହ ক্ষেত্ৰ অধিষ্ঠাত্ৰী বিমলাং পাখেৰে গুৱা টেকা হ'ব এভুক আশীৰ্বাদ ৰত্নভণ্ডাৰ খোলা যাব টিম চয়ন হৈ পণ্ডিত মানে সময় নিৰ্ঘণ্ট কৰিব পূৰা ব্যৱস্থা টিম যাব ৰাজ্য চৰকাৰ অনুমোদিত এছপি অনুযায়ী খোলিব ৰত্ন ভণ্ডাৰ চাবি নমিলে তাল ভাঙিবা স্বতন্ত্ৰ এছপি হৈছিল ৰত্নক সুৰক্ষিত ভাৱে স্থানা কৰিব এছপি হৈছিল ৰত্ন গণতিমণতি স্বতন্ত্ৰ এছপি আমি সবুগুড়াক যি আৰেঞ্জমেণ্ট হব কথা প্ৰস্তুতি যি ৰ কথা আমাৰ যি কাজ হব ৰভাৰ চেটিং আমি দেখিলো সমস্ত জাগা কোনো গলু প্ৰায় ৰেডিং জাগা সমস্ত নমে উপযুক্ত জাগা বাহ কৰিছো কাই भित्र रहिर भित्र रहतिका बाधा त उपयुक्त जगा बाँचिच सजडा सरि सब नीतिकालन गरिक प्रवेश टिम सरकार एसओपि दर्शन क्रुप्रु केति लोक आमे समस्या निष्पत्ति नौचु लोके प्रवेश हौ कमिटी सदस्य म ସେତେବେଳେ କିଛିଟା କଟକଣା ଲାଗିବ ଯେଉଁ କଟକଣା ପାଇଁ ସାମୟିକ ଭାବରେ ଯେହେତୁ ଆମର କିଛିଟା ପ୍ରୋଟୋକଲ୍ ରିକ୍ୱୟାରମେଣ୍ଟସ୍ ଅଛି ଏବଂ ସୁରକ୍ଷା ଦାୟିତ୍ୱରୁ ବି ସେଟା କରିବାକୁ ପଡ଼ିବ ସେଟା ଆପଣମାନଙ୍କୁ ଜଣେଇ ଦିଆଯିବ ଆପଣଙ୍କ ଜରିଆରେ ଆମେ ସମସ୍ତଙ୍କର ସହଯୋଗ କାମନା କରିବୁ ସବୁ ଜଗନ୍ନାଥ ପ୍ରେମୀଙ୍କୁ ଆମେ ଅନୁରୋଧ କରୁଛୁ ଯେ ସମସ୍ତଙ୍କର ସହଯୋଗ ରହୁ ସମସ୍ତେ ଦୟାକରି ଏହା ପାଇଁ ମହାପ୍ରଭୁଙ୍କ ପାଖରେ ପ୍ରାର୍ଥନା କରନ୍ତୁ ଲୋକନାଥ ମହାପ୍ରଭୁଙ୍କ ପାଖରେ ବି ଆଜ୍ଞାମାଳ ଆଣୁଛୁ ମା ବିମଳାଙ୍କ ପାଖରେ ବି ଗୋଆଟେକା ହେଉଛି ମା ଲକ୍ଷ୍ମୀଙ୍କ ପାଖରେ ବି ଆମେ ପୂଜାର୍ଚ୍ଚନା କରିବୁ মহ প্ৰভুকেৰে অধিক সূচনা আম সৈতে পুৰীৰ প্ৰত্যেক আলোক আশুতোষ অথিত অলোক পাখা পাখি পাঁচ দশন্ধি প্ৰতীক্ষাৰ অন্ত আজি শেষৰ ৰত্ন ভণ্ডাৰ খোলিবক্ৰিয়া ৰত্ন ভণ্ডাৰ খোলিব আলোক গোটেই বড় কথা হেৰি চবিশ বৰ্ষৰ স্থিৰ চৰকাৰ যা কৰি পাৰিলে নাই ভিতরে মোহন সরকার তাহা তাহলে দেখ এবং আজি হচ্ছে সেই দিন রত্ন ভণ্ডার খোলিব যা সারা ওড়শা বা অপেক্ষা করে রয়েছে নিশ্চিত রশ্মি ভক্ত সেৱতকৰ দাবীকু যথাৰ্থ বুলি ভাবি ভাৰতীয় জনতা পাৰ্টি চৰকাৰ শ্ৰীমন্দি ভিতৰৰ ৰত্ন ভণ্ডাৰ খোলিব নিষ্পত্তি নিজে আজি সেই নিষ্পত্তি কাৰ্যকাৰী হ'ব যাওঁ ইয়াৰ ঠাই বৰ খুচিৰ খবৰ সাৰা বিশ্বপাই কিছু নহৈ পাৰে কাৰণ দীৰ্ঘ অনচাছ বৰ্ষ হ'ব শ্ৰীমন্দি ভিতৰ ৰত্ন ভণ্ডাৰ খোলা যায় নাই দীৰ্ঘ ছয়াছ বৰ্ষ হ'ব মাপ্ৰভুমূল্য ৰত্ন অলংকাৰ গণতি কৰা তৎকালীন চৰকাৰত ৰত্ন ভণ্ডাৰ প্ৰসংগৰে সম্পূৰ্ণ বেকফুটে ৰিলে যেতিয়া বি ৰ্নভণ্ডাৰ প্ৰসংগ আছিলে তৎকালীন চৰকাৰ মুহ আছে দে ক্যামেরু প্রত্যেক বিভাগের মন্ত্রী মানুষ আমি প্রতিক্রিয়া নেওয়া চেষ্টা করছিল গোটিয়ে সৎসাহ দেখাই নত্নভণ্ডার প্রসঙ্গে এবং সাধারণ জনতা সমস্ত তৎকালীন সরকার কিন্তু বর্তমান রাজ্য সরকার যে আজ শ্রীমন্দির এবং কাউন্ডন বেড়ে টিম যে সদস্য মানে শ্রীমন্দির ভিতর রত্নভণ্ডার যাবে সে পুরো প্রস্তুত হয়েছেন এবং গতকাল রাত্রী এ প্রক্রিয়া আর দেখবাক মিছে গতকাল রাত্রে শ্রীমন্দি মুখ্য প্রশাসক তদারখ কমিটি অধ্যক্ষ জষ্টিস বিশ্বনাথ রথ এবং পুরী জিলাপাল পুরী এসপি শ্রীমন্দির ভিতরক যাইলে তনতন্ন করি স্থিতি অনুধান করলে এবং যে জায়গায় রত্নগুড়ি স্থানা যাব যা জনা পড়ুচি চাঙ্গেড়া ঘর এবং খটসেজ ঘর এই দুইটি জায়গা তনতন করে যাঞ্চ করলে আমি বিস্তৃত আলোচনা করা আমার সহিত অনেক প্রফেসর হরিহরত যিয়ে ৰচি ৰত্ন ভণ্ডাৰ তদাৰখ কমিটৰ সদস্য ছাৰ স্বাগত কৰোঁ আপোনাক ইয়া বহুত খুচিৰ খবৰ আজি দিনপাই কিছু নহৈ পাৰে কোটি কট জগন্নাথ প্ৰেমী ভাৱে চৰকাৰ বুজিলে আজি সেই সময় আছিল আজি ৰত্ন ভণ্ডাৰ খোলা যাব ঠিকে আমাৰ দৰ্শক মানুহ কোনো এছ অপি ত সম্পূৰ্ণ ৰূপে কোৱা যায় নাই ক' কণ কৰা কমিট ৰ পাছৰে জনা পাৰিব কিছু সময় পৰে জনা পাৰিব কিন্তু পূৰা প্ৰক্ৰিয়া কিবিভাৱে প্ৰথমে সমস্ত কৰিবি সময়ে জগন্নাথ শ্ৰণ কৰোঁ তাৰ প্ৰপীতি କେମିତି ସୁରୁଖୁରୁରେ ମାନେ ଆନନ୍ଦର ସହିତ କାମ ସରିଯାଉ ଏଇଟା ହେଉଛି ପ୍ରଥମେ ଆମର ଜଗନ୍ନାଥଙ୍କ ଭଳିଆ ପ୍ରାର୍ଥନା ରହିବ ତା ସହିତ ଆମର ଯେଉଁ ଏସ୍ଓ ପି ନିର୍ଦ୍ଧାରଣ କରାଯାଇଅଛି ସେ ଏସ୍ଓ ପି ମନ୍ଦିର ପରିଚାଳନା କମିଟିରେ ପାସ୍ କରାଯାଇଛି ଏବଂ ସରକାର ମଧ୍ୟ ତାକୁ ଅନୁମୋଦନ କରୁଛନ୍ତି ଏବଂ ତ୍ୱରିତ ଅନୁମୋଦନ କରିଛନ୍ତି ତେଣୁ ଆଶୁ ପଦକ୍ଷେପ ନେଇଛନ୍ତି ଏବଂ ବର୍ତ୍ତମାନ ମଧ୍ୟ ସମଗ୍ର ସେବାୟତଙ୍କ ତରଫରୁ ଏବଂ ଆମର ଯେଉଁ ନୂଆ ଆସୁଛନ୍ତି ମନ୍ଦିରର ପ୍ରଶାସକ ପ୍ରଶାସକ ତାଙ୍କ ତରଫରୁ ଅତ୍ୟଧିକ ସହଯୋଗ ମିଳି ଚାଲିଛି ଏବଂ ଜନସାଧାରଣ ମଧ୍ୟ ସମସ୍ତେ ସହଯୋଗ କରୁଛନ୍ତି ତେଣୁ ଏଥିରେ କିଛି ଅସୁବିଧା ନାହିଁ ଏଥିରେ ଅନୁକୂଳ ଆସିଛି ପରିସ୍ଥିତି ଆସିଛି ଏବେ ନିଶ୍ଚିତ ଭାବରେ ଜଗନ୍ନାଥଙ୍କର ପ୍ରପର୍ଟି ଆମେ ଜନସାଧାରଣ ଜଣେଇବୁ ଯେତେବେଳେ অপৰাহে গোটেইবিলাক যি শুভ মুহূৰ্ত ডিক্লেয়াৰ কৰাই বা তাৰিখ সময় বাঢ়িছে যেতিয়া যি সদস্য মানে যিবে ক' কেনে যিবিৰীকৃতিত বৰ্তমান সুদ্ধা হৈ নাই জনা পাৰিব কিছু সময়পৰা কিন্তু যি যি মানে যিব পূৰা প্ৰক্ৰিয়া সাৰ ক'ৰব যিভাৱ ভাৱে যিহেতু শ্ৰীমন্দিৰ ভিতৰৰ ৰট্টভাৰৰ মালিক হ'ব প্ৰভু লোকনাথ লোকনাথৰ ঠাৰ আজ্ঞামেৰা পূজা অৰ্চনা কৰাব মা বিমল ক্ষেত্ৰধীশ্বৰী তু তুমি গোৱা টেকা যাব পূৰা প্ৰক্ৰিয়াটিকে আমাৰ দৰ্শক কোনটো কিত মনলৈ নিষ্ঠাৰ সৈতে সমৰ্পণ মনভাৱে ৰখিকি টিম শ্ৰীমন্দিৰ ভিতৰত যাব নিশ্চিতভাৱে

ଯାହା ଆଧ୍ୟାତ୍ମିକତାର ଚରମ ସୀମାରେ ଯାହା ରହିବା କଥା ତାକୁ ପାଳନ କରିବେ ଏବଂ ଏ କଥା ଆମର ଆଗରୁ ଆଲୋଚନା ହୋଇଛି ଆଜି ମଧ୍ୟ ଆଲୋଚନା ହେବ ଆଜି ଦଶଟା ବେଳେ ମିଟିଂ ଅଛି ଆଜି ମଧ୍ୟ ଆଲୋଚନା ହେବ ତେଣୁ ଯେତେ ଶୁଦ୍ଧପୁଦ୍ଧ କାହିଁକିନା ଆମର ଭାରତୀୟ ଇଏ ସନାତନ ଧର୍ମ ସନାତନ ଧର୍ମରେ ମୌଡ଼ମଣି ଏ ଜଗନ୍ନାଥ ସଂସ୍କୃତି ତେଣୁ ସେଠି আমি যেতে পারবা ভাবে ভি কাম করা এবং কৌশি নির্বিঘ্ন রে যেমন কার্য হব তা আমার নিষ্ঠা দরকার সবুঠ বড় কথা হচ্ছে যে ডুপ্লিকেট চাবিটি বাহারি সেই চাবি তো আজ যেমি হলে যাব যদি তালা খোলা নহলা। তালা তো ভঙ্গা যাব স্যার তালা কটা যাবে স্নেক হেল্পলাইন যতর স্নেক হেল্পলাইন যাই আ্বুলান্সর কিছু সদস্য মানে যাবে টর্চ লাইট যে মাইনিং এরিয়ার যে টর্চ লাইট লগা যাই কাম করে যেহেতু ঘন অন্ধকার রইথ শ্রীমদির ভিতর রত্নটা দীর্ঘ বর্ষ খোলা যায় সে স্যার বি যাবে হ্যাঁ লাইট আরেঞ্জমেন্ট কুয়াছি লাইট সফি রা সব ভিডিওগ্রাফি হবার ব্যবস্থা আৰু যি মানে যিবেক হেল্পৰ যি মানে ৰহবে ডক্টৰ যিয়ে মানে আম্বুলান্স বাহিব আৱশ্যক পাৰিলে মানে তোক ডকা যাব এছপিৰে কোৱা যায় উনৈছ তাৰিখে মাপ্ৰভু ঘৰ ভাড়া কৰ নীলকন্দৰকু নীলাদিনীনাথ বিজে কৰ্তৰ পুনি কোলাহ লাগি ৰবিব শ্ৰীমন্ত ভিতৰত এই সময়ত ভক্ত দৰ্শন কিঘাত নহ'ব নীতিকা কিভাৱ ভাৱে বিভ্ৰাট নহ'ব ইচাৰ আখি আগেৰে দেখা পাৰিব নিশ্চিতভাৱে তাৰ এই কথা লেখা হৈছিল মন্দিৰ সত্তুলিপিৰে কথা স্পষ্ট লেখা হয়েছি আমি যা কিছু করা শ্রীমন্দির যা কিছু কাম করা সেখানে কৌশি প্রকার ব্যাঘাত হব মানে মানে ভগবান যে নীতি প্লস দর্শনার্থী মানুষ কোশ ব্যাঘাত হব না তেমন তাকে আমি সম্পূর্ণ ভাবে আলোচনা করা হয়েছে গত মিটিংরে সম্পূর্ণ ধ্যান দিয়ে হইছে আমি চেষ্টা নিশ্চিত ভাবে করা যে কোণেশ প্রকার বাধা কাহি হব না দর্শনার্থীরা বাধা হব না নীতি বাধা হব না কেউ কেউ মানে যাবে বর্তমান আপনার পাখি কিছু খবর আসিলা কি যেহেতু তদারক কমিটির সদস্য অনেক এসওপি তো পুরা কারণ গতকাল আইনমন্ত্রী যা বিভিন্ন কমিটি করা যাব বিভিন্ন কমিটি বিভিন্ন প্রকার কাজ করবে যেভাবে ভাবে শ্রীমন্দির ভণ্ডার মেকআপ যন্ডার সহ হতোপ্রস্থ ভাবে জড়িত তড়ৌকরণ দেওড়ণ গজপতি মহারাজি এএসআই কর্মচারী আপনার পাখি কিছু সময় সূচনা রয়েছে কেউ কেউ মানে যাবে না এটি আমার সূচনা আছে যে আম রত্নভণ্ডার কমিটি যে সরকার করছেন ওড়া সরকার বর্তমান সরকার যে করছেন সেই কমিটি দুইজন বর্তমানে যাবে প্রতিনিধি যে হলে সেই কমিটি দুই জন মানে যে তড়ুকরণ

ନିଷ୍ପତ୍ତି ହୋଇଛି ତତ୍କାଳୀନ ସରକାର କୌଣସି ନା କୌଣସି ବାହାନା ଦେଖାଉଥିଲେ ଏବଂ ରତ୍ନଭଣ୍ଡାର ସମ୍ପର୍କରେ ପଛଘୁଞ୍ଚା କାହିଁକି ଦେଉଥିଲେ ଏଇ ପ୍ରତିକ୍ରିୟା ବି ଆପଣ ଟିକେ ନିଅନ୍ତୁ নিশ্চিত ইয়ে হোক আপনি যে সমস্ত জাণবার উৎসুকতা রয়েছে কারণ দুই হাজার অসহার যেতবর হাইকোর্ট নির্দেশ এবং তৎকালীন রাজ্য সরকার অনুমতি পাইপরে হি সতেরো জনি প্রাধিকৃত সদস্য শ্রীমন্দির ভিতর রত্নভণ্ডার স্থিতি যাঞ্চ করা যাই দুর্ভাগ্যের কথা রশ্মি চাবি হাজির গোটে মহানাটক গলা এবং সতর টিম চাবি খোঁজি চাবি তালা নখোলি ফে আসি এবং সে বাহার রত্নভণ্ডারু ভিতর রত্নভণ্ডারু টর্চ লাইট পকাই দেখিলে এবং ताला भांगी पारिथे जो हो सेते हजीला भी सरकार ताला भांगी पारिथे किंतला नाही बारंबार बारम्बार बारं हायकोर्ट निर्देश भी से रिपोर्ट सार्वजनिक को निर्देश आशीची किंतु सबो निर्देश को अवमानना कर নিশ্চিতভাৱে আপোনাৰ যি কথা কওঁে মানে চাবি ভঙা যায় পাৰিছা নাই কাৰণ তৎকালীন জিলাপাল অৰবিন্দ অগ্ৰৱাল ক'লে ৰেকৰ্ড ৰুম ৰু চাবি বাহিছে কিন্তু নিয়ম ৰ শ্ৰীমন্দি ভিতৰ ৰত্ন ভণ্ডাৰ চাবি ট্ৰেজেৰীৰে ৰ কথা ৰেকৰ্ড ৰুমৰ কিভল ভাৱে চাবি গ'ল সেইটাত গোটেই বৰ প্ৰশ্ন যেতিয়া চাবি টি তৎকা জিলাপাল পালে ৰশ্মি সেইবাবে চাবিটিটো পুনৰবাৰ সেই ট্ৰেজেৰীৰে দাখিল কলে সেই চাবিৰে ক'ৰপৰা বৰ্তমান খোলা যায় নাছিল দজাৰ অজাৰ চবিশ স্থায়ী চৰকাৰে স্থিৰ চৰকাৰ ঠে কণ ছালো খোলা পাৰি না নিশ্চিত ক'ত না ক'তো অসুবিধা